আজি 1430 ভাস্কর আব্দর আখুন মাহর 27 তারিখ 2023 খ্রিস্টাব্দর 14 ডিসেম্বর বৃহস্পতিবার সংখ্যা তত্ত্বৰ মতে আজি শুক্র গ্রহৰ শান্তি কারক দিন এবাৰ আহিছো আমি রাখি সমূহৰ মাজলৈ প্ৰথমে লৈছো মেখ রাখি জাতক জাতিকা সকলৰ আজি শৰীৰৰ সুস্থতা থাকিব মনৰ দুশ্চিন্তা আঁতৰিব প্ৰেম প্ৰীতি আৰু সাংসাৰিকত উপকাৰক হ'ব শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত চিন্তা বাঢ়িব সাহিত্য সংস্কৃতি ক্ৰীড়া জড়িত সকলৰ ব্যস্ততা বৃদ্ধি হ'ব ৰাজনৈতিক সমাজকৰ্মীৰ ব্যস্ততা বাঢ়িব বাণিজ্য আৰু কৰ্মক্ষেত্ৰত অশান্তিৰ যুগ আছে সংখ্যা তত্ত্বৰ মতে শুভকাৰক হ'ব মেঘ ৰাশিৰ জাতক জাতিকাৰ বৃষ ৰাশিসকলৰ আজি শৰীৰত ৰক্ত আৰু চৰ্মৰ ৰোগ হ'ব পাৰে মনৰ অশান্তি থাকিব পাৰে সাংসাৰিক আৰু প্ৰেম প্ৰীতিত শুভকাৰক শিক্ষাৰ্থী উচ্চ শিক্ষাৰ ক্ষেত্ৰত উন্নতিমূলক ক্ৰীড়া সাহিত্য সংস্কৃতিৰে যুক্তসকলৰ উন্নতিৰ যুগ ৰাজনৈতিক বুদ্ধিজীৱীৰ ব্যস্ততা আৰু অশান্তি বাঢ়িব কৰ্ম আৰু ব্যৱসায়ত উন্নতি হ'ব সংখ্যা তত্ত্বৰ মতে শান্তিকাৰক হ'ব মিথুন ৰাশিৰ জাতক জাতিকাৰ বাবে দিনটো শাৰীৰিক সুস্থতাৰ যুগ মনৰ সামান্য অশান্তি থাকিব পাৰে প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত সুখদায়ক হ'ব শিক্ষাৰ্থীৰ আত্মসন্তুষ্টিৰ যুগ আছে সাহিত্য ক্ৰীড়া সংস্কৃতি সংবাদ সেৱাৰে জড়িত সকলৰ উদ্যম বাঢ়িব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উন্নতি হ'ব বাণিজ্য আৰু কৰ্মত শুভকাৰক আছে সংখ্যা তত্ত্বৰ মতে শুভকাৰক কৰ্কট ৰাশিৰ জাতক জাতিকাৰ আজি শাৰীৰিক সুস্থতা থাকিব যদিও মানসিক অশান্তিও হ'ব পাৰে পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত কিছু অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ আত্মবিশ্বাস বাঢ়িব সাহিত্য সংস্কৃতি ক্ৰীড়াৰ সৈতে জড়িতসকলে কৰ্মব্যস্ততাত সুখী হ'ব সমাজকৰ্মী আৰু ৰাজনৈতিকৰ দুশ্চিন্তা থাকিব বাণিজ্য আৰু কৰ্মত কিছু উন্নতিকাৰক সংখ্যা তত্ত্বৰ মতে শুভকাৰক হ'ব কৰ্কট ৰাশিসকলৰ সিংহ ৰাশিৰ বাবে দিনটো শাৰীৰিক শুভকাৰক হ'ব মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত মিশ্ৰিত কাৰক আছে শিক্ষাৰ্থী উৎসাহিত হ'ব ক্ৰীড়া সাহিত্য সংস্কৃতিৰ যুক্তসকলৰ দিনটো উন্নতিৰ যুগ আছে ৰাজনৈতিক আৰু সমাজকৰ্মীৰ উৎসাহ বৃদ্ধি পাব ব্যৱসায় বাণিজ্য আৰু কৰ্মক্ষেত্ৰত মধ্যমীয়া সংখ্যা তত্ত্বৰ মতে শুভকাৰক হ'ব সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰতো কন্যা ৰাশিসকলৰ আজি শৰীৰৰ সুস্থতা থাকিব মনৰ অস্থিৰতা বৃদ্ধিৰ যুগ প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত শুভকাৰক আছে শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত দৃঢ়তা বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিৰে জড়িতসকলৰ উন্নতি কাৰক হ'ব ৰাজনৈতিক আৰু সমাজকৰ্মীৰ কষ্ট বৃদ্ধি পাব বাণিজ্য আৰু কৰ্মক্ষেত্ৰত উন্নতি কাৰক আছে সংখ্যা তত্ত্বৰ মতে শুভকাৰক তুলা ৰাশিৰ আজিৰ দিনটো শাৰীৰিক মানসিক উভয়তে শুভকাৰক আছে প্ৰেম প্ৰীতি আৰু সাংসাৰিকত অশান্তি থাকিব পাৰে বিদ্যাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত চিন্তা বাঢ়িব শিল্পী ক্ৰীড়াবিদ সাহিত্যিক আৰু সংবাদকৰ্মীৰ উন্নতিৰ যুগ ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বৃদ্ধি পাব ব্যৱসায় বাণিজ্য আৰু কৰ্মক্ষেত্ৰত উন্নতি হ'ব সংখ্যা তত্ত্বৰ মতে উন্নতি কাৰক আছে বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ আজিৰ দিনটো শৰীৰৰ শুভ শুভ মিশ্ৰিত কাৰক মানসিক প্ৰেম প্ৰীতি আৰু পাৰিবাৰিকত অশান্তি হ'ব পাৰে শিক্ষাৰ্থীৰ অধ্যয়নৰ ক্ষেত্ৰত অস্থিৰতা বাঢ়িব শিল্পী সাহিত্যিক খেলুৱৈৰ নিজ কৰ্মত মনোযোগ বৃদ্ধি পাব ৰাজনৈতিক বুদ্ধিজীৱী আৰু সমাজকৰ্মীৰ সফলতাৰ যোগ কৰ্মচাৰীৰ অশান্তি হ'ব বাণিজ্যিক ক্ষেত্ৰত সামান্য উন্নতি কাৰক আছে সংখ্যা তত্ত্বৰ মতে শুভ দিন হ'ব বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ ধনুৰাশি লোকৰ শৰীৰৰ শুভ কাৰক যদিও সামান্য চৰ্দি কাহজাতীয় জলজ ৰোগ হ'ব পাৰে মানসিক প্ৰেম প্ৰীতি আৰু সাংসাৰিক ক্ষেত্ৰত সুশান্তি থাকিব শিক্ষাৰ্থী আত্মবিশ্বাস বৃদ্ধি পাব শিল্পী সাহিত্যিক খেলুৱৈ সমাজকৰ্মীৰ সফলতা লাভৰ যোগ ৰাজনৈতিক বুদ্ধিজীৱীৰ চিন্তা বাঢ়িব ব্যৱসায় বাণিজ্যৰ কৰ্মক্ষেত্ৰত উন্নতি কাৰক আছে সংখ্যা তত্ত্বৰ মতে মধ্যমীয়া কাৰক হ'ব মকৰ ৰাশিৰ জাতক জাতিকাৰ আজি শৰীৰৰ সামান্য অশান্তি হ'ব পাৰে ঘৰুৱা কোনো সমস্যাই মানসিক চাপ বঢ়াব পাৰে প্ৰেম প্ৰীতিত শুভ আছে শিক্ষাৰ্থী অধ্যয়ন কেন্দ্ৰিক চিন্তা বাঢ়িব সাহিত্য ক্ৰীড়া সংস্কৃতিৰে জড়িত সকলৰ কৰ্মব্যস্ততা বাঢ়িব সমাজকৰ্মী আৰু ৰাজনৈতিকৰ ভ্ৰমণৰ যোগ কৰ্মক্ষেত্ৰ আৰু বাণিজ্যিক ক্ষেত্ৰত মধ্যমীয়া সংখ্যা তত্ত্বৰ মতে অশুভ কাৰক কুম্ভ ৰাশিৰ জাতক জাতিকাৰ আজি শৰীৰৰ সামান্য অসুস্থতাৰ যোগ মানসিক পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিৰ শুভ কাৰক শিক্ষাৰ্থী অধ্যয়নৰ ক্ষেত্ৰত অসুবিধা থাকিব সাহিত্য সংস্কৃতি ক্ৰীড়াৰ লগত জড়িত সকলৰ কিছু উন্নতি কাৰক ৰাজনৈতিক আৰু সমাজকৰ্মীৰ মনৰ অস্থিৰতা বাঢ়িব কৰ্মক্ষেত্ৰ আৰু বাণিজ্যিক দিশত কিছু উন্নতিৰ যোগ সংখ্যা তত্ত্বৰ মতে অশান্তিকাৰক অন্তিমটো ৰাখি লৈছোঁ মীন ৰাশি মীন ৰাশিৰ আজি শৰীৰৰ অশুভ মূৰ আৰু চকুৰ অশান্তি হ'ব পাৰে মানসিক পাৰিবাৰিক আৰু প্ৰেম প্ৰীতিত মধ্যমীয়া শিক্ষাৰ্থীৰ কিছু অশান্তি হ'ব পাৰে সাহিত্য সংস্কৃতি ক্ৰীড়াৰে জড়িত লোকৰ আত্মবিশ্বাস বৃদ্ধিৰ যোগ ৰাজনৈতিক আৰু সমাজকৰ্মীৰ অশান্তি ভোগ কৰিবলগীয়া হ'ব পাৰে ব্যৱসায় বাণিজ্য আৰু কৰ্মত সামান্য উন্নতি হ'ব সংখ্যা তত্ত্বৰ মতে ক্ষতিকাৰক আৰু ইয়াৰ আছে আজিৰ দিনটোৰ ৰাশিফল আমালৈ আগবঢ়াইছে জ্যোতি ক্ষিপ্ৰণ কুমাৰ শৰ্মাই এইবাৰ আগবঢ়াইছোঁ আমাৰ ৰাজ্য অসমৰ ৰাশিফলৰ মাজলৈ আজিৰ দিনটো অসমৰ কি ধৰণে আগবাঢ়িব আজি ৰাজ্যৰ ৰাজ্যাধিপতি চন্দ্ৰ ধনুৰাশিত বুধ যুক্ত হৈ আছে বুধৰ উপৰিও পঞ্চমত বৃহস্পতি গ্ৰহ শুভকাৰক হৈছে বুধ আৰু বৃহস্পতি গ্ৰহৰ ফলত ৰাজ্যখনত উন্নয়নমূলক কৰ্মক্ষেত্ৰত শুভকাৰক হ'ব আনহাতে চন্দ্ৰৰ চতুৰ্থত ৰাহু দশমত কেতু আৰু দ্বাদশত ৰবি মংগল অতি অশুভকাৰক হৈ আছে অশুভকাৰক গ্ৰহসমূহৰ ফলত ৰাজ্যখনত উন্নয়নমূলক আঁচনি ৰূপায়ণত লেহেমীয়া হ'ব জনসাধাৰণৰ অশান্তি বাঢ়িব হিংসাত্মক ঘটনা বাহন দুৰ্ঘটনাৰ ফলত ৰাজ্যখনৰ ঠাই বিশেষে ক্ষতিকাৰক হ'ব অগ্নিকাণ্ডতো ক্ষতিসাধন হ'ব পাৰে সংখ্যা তত্ত্বৰ মতে আজি ৰাজ্যখনৰ বাবে শুক্ৰ গ্ৰহৰ শান্তিকাৰক দিন ইয়াও আমালৈ আগবঢ়াইছে জ্যোতিষী প্ৰণৱ কুমাৰ শৰ্মা যোগাযোগৰ নম্বৰ 9101264461